Prideest Entertainment's presence. মোৰ কিবা সন্দেহ হলা? কিউৰ সন্দেহা? এই বস্তু দুয়ো কিনি আনা নাই, চুৰ কৰি আনাটো খাটাং। কিনো কোৱা তুমি? এনাৰ আৰু কোনোবা একজন লগ আছে। ও ছাৰ, লিষ্টখন শুনো নেকি? গোটেই লিষ্টখন নালাগে। এই মাছ মাংস ষাঠিজনমানৰ কাৰণে কিমান লাগিছ সেইটো কচোন। মাছ 15 কেজি, মাংস 15 কেজি, এখনি লাগিলো ছাৰ। পাগল হৈছ নেকি? ষাঠিজন মানুহৰ কাৰণে 15 কেজি মাছ মাংস? কাট, ইমিডিয়েট কাট। হলা, লাও কুমুৰা ক'ৰ পৰা? কুমৰিক এটা বজাৰৰ পৰা আনিলোঁ বাইদেউ। ডেকা, ইয়াক লকআপত ভৰাওক আৰু কেৰেপাকো মাতক। যাব দক মেডাম, কিন্তু যি কৈছি কৈছি আৰু আমাৰে ডিউটি কৰছি, বদনাম আমাৰে হ'ব। হেৰি, লকআপত ভৰি এনেকে কোবম, ইমান বেয়া জেগাত কোবম, খুন্দেৰে দেখাব লাজ পাব, লাল কৰি থাকিব। কি কয় আপুনি মোক? প্ৰমাণ চাবা খোজে নেকি? প্ৰমাণ খোজে যদি দুটা পেইন কিলাৰ আগতে লৈ আহক, যাওক। অ, মোক কোবাব? হিয়াৰ মৰম মুকুতা হৈ আছে মন উপচাই, তাৰে গঢ়াই হাতে খুৰি দিব। সুনীতা, কি আব? কি থৌকা গান গাইছ দেখোন হা? গাওঁ বুলি গনাই আ, মুচু চাওঁতে মোৰ এনেকে গান গজায়ে। হলিও ভাল লাগছি দে। কি গানটো? নহয় হা, আওতে তুমি ৰাগে সঙে যি মূৰ্তি ধৰি আছিলা, ইতা ঠাণ্ডা হৈছ কেনকে? ঠাণ্ডা হ'ল মানে তোমাৰ অন্তৰখান কেনকে ঠাণ্ডা হ'ল? অন্তৰখান? মোৰ অন্তৰখান কেৰপাদাই ফ্ৰিজত থৈছিলা? ক'ত থৈছিল? ফ্ৰিজত থৈছিলা? এইটো বা কি বস্তু? বস্তু থলি ঠাণ্ডা হৈ থাকে, ভালে থাকে, তাকে ফ্ৰিজ বুলি কয়ে। মেচিন এটা, তাতে থলি অন্তৰো ঠাণ্ডা হৱে, পানী থলি ঠাণ্ডা হৱে, শাক চব্জি নপচে, ডিমে ঘলা নহয়, মাছ কুঁয়া নহয়, দালি মেকা নহয়, অন্তৰখান থলি কিয় ঠাণ্ডা নহব আব? মোৰ অন্তৰখানো থব পাৰিলি। কিবা সোধা পোচা কৰলি মাই? কি হে মাই? গেৰাকে মাতটো দাজি তোক সোধা নাই মই। বাপ্পা ঐ, মোৰ মাতটোৱে শুনবা নৰাইছি, সেইকাৰণে তো মোৰ অন্তৰখান ভকভকে উতেলি থাকে। আবেৰিটো কিবা সোধা পোচা কৰলি না মাই? সুধলো দা আমি, চিন্তা কৰিব নালাগে, দাদাহঁতে আকৌ বেয়া কামত জনায়, ভাল কামতে নাইট ডিউটি কৰি আছে দা। উফ, বুঢ়া বাসুদেউ, হওক দে, কি কাম নুসুধো, বেয়া কামক নেগলি হ'ল। হে বুঢ়া বাসুদেউ, চকু মেলি চাবা প্ৰভু কৃষ্ণ। কুত্তে মোক পৰঠা খাবা দিলাক, ও খকতে ময়ো দোকান মাৰি দিলো, মহে ইটা চালচুলকে চাদা মাৰাছো তাকে পলে এলো। হে ৰাম, কি হব ইটা? দোকানীও তো বেলেগ নহয়, বৈশ্য দোকানীয়ে, দেউতেৰেক লাগাল পালে অপমান কৰিব, ও ভাইজাৰ ফাটে দিব দেউতেৰে। ছে, বয়া কথা হল ইটা, দেউতেৰে মানসন্মান তোমাৰ হাতত? কি মোৰ হাতত? তুমি ইটা যাবা কখনো? আপোনালোকৰ সেইফালে যাম। ধনী মানুহ ৰাপি, ৰিক্সাত আহিব লাগে, খোজকাঢ়ি আহিছ, জ যাই থাকা আমাৰ তাকে লাগি, মই যাই আছো এটা কাকচত আছো। কিয়া দেউতেৰে মান সন্মান ৰক্ষা কৰা টাকা মই কিয় দিমা, হয়না? জ জ এখানে নাই কিয়ালো মই। প্ৰেম, অ প্ৰেম, আই দিন একে ফাইনেল কৰি দিলোঁ। খানাৰ দিন, খানাৰ দিন, নাক ফুটোৱাৰ দিন, এতিয়া তই কিমান মানুহ মাত মাতি থাকিব পাৰ? বুধবাৰে ডাক্তৰ নিজে ঘৰলৈ আহিব। একেদিনাই দুইটা কৰিলে দিগদাৰ হ'ব দেখোন। এটা কাম কৰ, খানাটো পিছদিনা কৰি দে। অ, সেইটোকে কৰিব লাগিব। অ, কি হ'ল? পিছদিনাখন বৃহস্পতিবাৰ হ'বচোন। হ'ব,
বুধবাৰ পাছৰ দিনাটো বৃহস্পতিবাৰে হয়। বৃহস্পতিবাৰে আকৌ বহুতে মাছ মাংস নেখায় যে। যিয়ে খায় খাব, যিয়ে নেখায় নেখাব। নহব, এইটো আমাৰ বিয়া খানা হিচাপে যাব। খাবলৈ মাতিম, মানুহে খাব লাগিব। এটা কাম কৰ, নহলে দেওবাৰে কৰ, একেবাৰে বন্ধ বাৰ হব। বুধবাৰ পা দেওবাৰ এ নেলাগে। কিয়? ৰলে ৰৈ যাব। হব, চব বুধবাৰে পাতি পেলাম। নেমু নাক ফুটোৱাটো মঙলবাৰে কৰিব পৰা যায়। কৰিব পৰা যায়, পিছে নালাগে দে। সাধাৰণ নাক বিন্ধোৱাৰ কাৰণে দুদিন শিয়াল ল'ব নোৱাৰি। যা মোলৈ চাহ একাপ আনগে। ভোলা, অ' ভোলা, হাও কি হে ভোলা, কি কৈছি হা? জংলি মানুহ নহয়। ক'ত যোৱা তুমি? বহ, কি খাবাৰ আছে চাওঁ। কি হে দাদা, তুমি চিনি পাইছি মোক? তুমি ধৰ্মসূত্ৰে ৰাপি নহয়? আপুনি যে মোক চিনি পাইছি, ভোলাদাই চিনিয়ে পোৱা নাছিল জানে না। ভোলাই তোমাক চিনি পোৱা নাছিল? পোৱা নাছিল, কোনোবা অৰ্জুন উকিল ৰাপি বুলি ভাবছিল জানে না। এইটোৱে মোৰ বেমাৰ। ধৰক খাক। ভোজান জানা, তোমাৰ কপালে এটি, এবাৰ কিন্তু মোৰ কিবা এটা হৈ যাব পাৰে জাননা। ইয়ে কৰ কি কয়ে? অ, তোমাৰ কপালত থাকিলে হ'ব। যাতা কথা নকপুদক। আকৌ যাতা কথা কনাই? আজি কেইদিনমান ধৰি মোৰ মনটোৱে কৈয়ে আছে, সঁচাই যদি তোমাৰ কপালত আছে মোৰ কিবা এটা হয়তো খাটাং। আপোনাৰ নহয় দক। কি? আপোনাৰ কিবা হোৱাৰ আগতে মোৰ কিবা হ'ব। তোমাৰ কি হ'ব? কি হ'ব নাজনো, কিবা হ'ব। প্ৰদীপ শৰ্মা জ্যোতিষী মোক কৈছি না, ও তুমি শাখাই সেন্দুৰে মৰবা। হেই পাগেলি, ওৰ কি কৈয়ে? মই মৰাৰ কথা কোৱা নাই নহয়। তে আপুনি দুখো কৈ আছে হে মোৰ কিবা এটা হ'ব বুলি। হেই, মোৰ চাকৰি হ'ব পাৰে, তাকে হে ক'লো। চাকৰি? সঁচাই? হৈ যাব পাৰে। ক'ত হ'ব? স্কুলত? স্কুলত ইতে সোমাব পাৰো ৰবাচোন, বুঢ়েশ্বৰে নোমালাক। হেই, স্কুলত চাকৰি নকৰো। তে ক'ত হ'ব? বেটাই চব জানে হা, নকৈ কিয়া বা নকৈ। বদমাছা, ইহাত মহাবদমাছ, সুধাগে যাও, পেটি পেটি উঠবা। তাকেইতো, মোক কিবা এটা ফাইনেল দিবা লাগে হয় না। এলঙি দলৰ পাৰাই মোক গেলে আৰু এটা দৰা আইছি, মিলিটেৰীত চাকৰি কৰে। তে কি কৰি আছ, ফাইনেল এটা নলকিয়া তুমি? অঁ, মৰিল মালতী, মালতী, সহি কিমান বজাৰ কৰিছো আজি? এই পাপাৰ বজাৰ আনিছো। জানা সঁচাই যদি আপোনাৰ পুলিচত চাকৰি হ'বে, বুঢ়া বাসুদেৱৰ গোৱাই ঘৰত আহান ঠগি দিম। উপকাৰণ বেলেগ একো নেদাওঁ, মস্তু ডাঙৰ শাৰী এটাই দি আখাৰে আপেল দিম। হ'ব দা, বুঢ়া বাসুদেৱ খাটি থাকাচোন, কিবাকে হলি হয়া। ও মোক নামান সোমাই নামত বুচোন। কিয়া? সেইটো কথা ভাবি ভাবি পাৰোঁ যদি এক ঘণ্টি ঘুমাম। Bye.
ধেত্তেরিকা তুমি যে মোক এনেকে সার্চ করে আছা মই কেনেকে কম বৰলাই কিয় ফোন উঠোৱা নাই ফোনটো কাটি কাটি দেই আমারও ফোন ধরা নাই রবাসুন দহবার ফোন করলু হে হইতো দা ইমানবার ফোন করছ ও চিফ মিনিষ্টারও ফোন করিলা গৈ ও কিছি হে মই কেনেকে কম চিফ মিনিষ্টার কলে গল কি জানে হে আপনি চিফ মিনিষ্টারও পিয়ে দেখুন জানে নকই জানে যদি কবা লাগে হয় না তিনিও লগ লাগে কিন্তু মোক তামাম কামুছে দেই বেটাই সব জানে হা নকই কিয়া বা নকই বদমাসা ইহাত মহাবদমা হুদা গেজ পেটি পেটি উঠবা তাকেই তো মোক কিবা এটা ফাইনাল দিবা লাগে হয় না এলনি ডলার পারায় মোক গেলে আরো এটা দরাইছি মিলিটারি চাকরি করে তে কি করিয়েছো ফাইনাল এটা নলকিয়া তুমি ও মরিল বাস উদ্দেশ্য দাদা বিশ্বাস করা জিয়া বড়া কলে গেছে মই নাজানো নাজনে যদি নাই জানে যদি ক মোক বিয়া দিয়ার নামত মায়ে পাগলা হয়েছি মিলিটারিত কাম করা চলি এটা আইছি লম্বা চড়া ঠগা মানুষ ফটো দেখিয়ে মায়ে তো মস্ত মন খাইছি দৌতাহে এক্ষেত্রের কথা কই আছে কিবা এটা ফাইনাল পালি ভাল হয় না কি কোয়া ফটকে ফাইনাল নকরিবা আমি তোমাক ফাইনালি কিবা এটা জানাম নহয় কিবা এটা জানাব দক দাদা নলি মোর ইফালে নহব সিফালে নহব হাত শুনে আসুন বহা চাহ বনাও চাহ খাম দকচোন আগে কথা হাতত নধৰিবা কিন্তু বহা এগেরপা কো হাই ধেমালিতে বহুদিন কাটালো ইটা কি কাটনি কাটনি কাটো মি নাকি পাতলা মিজি করা এটা সিরিয়াস কথা কবা খুঁজছু দেখো গাঁটু গুড়াবদ্ধি হুমিছি ইটা এটা হুমিছি যদি সাত দিন পিছত গাঁ চলি দশটা লগ হয়ে এগারোটা হব পখাতে উঘলিবা লাগবো ভাই তই উঘলিবি তই মই বিচার বিবেচনা করি পুলিশও সন্ধান দিম সন্ধান পালিহে সন্ধান দিবি লাউকুমরা বিচার হলনি বিচরিবা লাগবো পুলিশে এনাই পয়সা নেদে ফল দিবা লাগবো হব দে আজির পরাই মনপুটি লাগি যাম কথাটো ভাবাওতে ভাবাওতে মোৰ গোটেই ঘুমটিয়ে নাহিল যা সুনিতা কি কথা হব তুই একদিনৰ ভিতৰতে তাইদেৰ কি বেয়া হব জান না হে তুমি কৰ কি কোৱাব হা মই মৰাৰ কথা কোৱা নাই হা চাকৰি হব দে পুলিচত সঁচাই নে মিছা সঁচা হবা লাগে তোমাক কোনে কলাক দাইদেৰে কৈছি দাইদেৰেক বোলে কোনবা মন্তুই কৈছি কোনে মন্তু মই চিনি নাপাওঁ মন্তু দাই দেখোন মারাই গেল না মন্তু দার ভাগ নাও দেন্দায় কইছি হক দা কমবা দি লাইনটো লাগি ফেলে হলিও রক্ষা হয়ে কবা নরো আরো বুড়া বাসুদেবে কি করে ভালে করবো দা ও আরো একটা জমেনি জানো না কি জমেনি আ জিয়া বুদে দার রুমত মাস্টর দাদাও নাই ইটা হাতত ধরি ধরি তামাম কথা কব জয়ার দরে জিয়াও বান্ধবী হব আন পাও অ অ হবা পারে জয়া কাটা ফোন করু রবা মোকো দিবাসুন ময়ও আকাশ রাখম রিং ও সিদা তুমি এক ও জয়া ও মা সুনিতা বাইরে নয় দে মালতী বৌরে হে বুধে সর্দার তোমার দরে আরো একটা বান্ধবী হয়েছি হাত ধরে ধরে কথা পাতি আছে হ্যাঁ এ কোনি হব আর জিয়া ও আরো একটা কথা শুনা ও জয়া জয়া ইয়ে কাটি দিলা হা হসি য কি হা তাই বোধহয় সাইকেলত উঠিলে নৈ পাৰত বহি সি ভাল পায় এরপরে নদী দেখুন বহুত দূর এই কণ হে যায় আর 4 কিলোমিটার মান হব মনৰ শান্তি বিচাৰি পেলাই 4 কিলোমিটাৰ কিয় 8 কিলোমিটাৰো যাব সেইটো হয় ৰবচোন মানুহে মনৰ সুখ বিচাৰি হাজাৰ হাজাৰ কিলোমিটাৰ দূৰত ভ্ৰমণক যায় কিন্তু মনৰ শান্তি বিচাৰি যদি 8-10 কিলোমিটাৰ খোজকাঢ়ে শান্তিতকৈ বেছি দুখোন ভাগাৰহে দুগুণ পাব কিয় মাস্টার আছো দিয়ক দাদা আপোনাৰ ভালনে আছো দা কোনো রকম হাও ও এতো দেখুন ও কেতিয়া আহিছো হামাই আহি বলে মই কলেকো যোৱাই নাই দেখুন কে তোমাৰ বিয়া নহৈছিল মায়ে মৰাৰ আগতে বিয়া গৈছিল ও খাইছো তোমাৰ বিয়া
তোমার বিয়াত দীপরে ভাত খাইছো ও পিতেরে তোমার বিয়াত মঙা আখু আছে ইত্যাও মনত আছে জোলখান বড় হরছিল কিন্তু মঙা অলপ কম আছিল বুঝছ না না গুলোয়া পাতিছো মঙহ বেছিকে থাকিব অহা বুধবাৰে আহি যাব আৰু আপুনি মোক মাজনী বুলি ভাবিছে হয়নে মই মাজনী নহয় ও ডালিং কৈ দিয়কহে মই কোন হৌ ইত্যহি মোৰ মনত পছে বয়ান পাদা মাষ্টৰ চে বল লাজ লাগিল দা কি কয় হে দাদা লাজ মইহে পাব লাগে আপুনি আকৌ কিহৰ লাজ পাব লাগে এই বুধবাৰে আমাৰ বিয়াৰ খানা এটা দিছোঁ অৱশ্যে বিয়া যোৱা দুবছৰমানেই হ'ল চাগে তথাপি দুজনমান আপোন মানুহৰ লগত এসাঁজ খাম আহিব দেই মেইনলি মোৰ নাক পিন্ধাম সেইটো নাক পিন্ধিবা এই এইবিলাক ফালতু কথা বাদ দিয়ক দাদা মুঠতে বুধবাৰে খানা আছে আপুনি আহি যাব ও আহিম দিয়া আহিম দিয়া ও মাই এই মেনকাৰ কি খবৰ হা মাই ও মায়ে বৰ ফুটি বাগছিল টাউনুক লাগি তো মূল্যবোধে অহা যোৱা কৰছিল এই কোনটে তোমাৰ খুৰীৰে লগত মোৰ মস্ত কাজিয়া এই মৰি গেল দেচোন এই শিৱ মদাই মোক কিবা কবা আছিল মাৰি দিলো একশৰ টক টককে ঘূৰি আছিল সেইখন মহাভাৰত সামৰক দাদা বৰ ৰুদ আহোঁ দিয়ক এই য য এই খানা খাবা আহিম য মানুহে মনৰ সুখ বিচাৰি হাজাৰ হাজাৰ কিলোমিটাৰ দূৰত ভ্ৰমণক যায় কিন্তু মনৰ শান্তি বিচাৰি যদি আঠ দহ কিলোমিটাৰ খোজ কাঢ়ে শান্তিতকৈ বেছি দুখন ভাগাৰহে দুগুণ পাব ইভিনিং ৱাক কৰা হয় ভালহে সেইগিলা যি কি নহওক মই কিন্তু তেখেত আহাক লাগি ৰখিম দক ৰৈ থকা মোৰ কোনো আপত্তি নাই কথা হ'ল মোৰ হাতত ধৰি নাথাকিবা মানুহে দেখিলে বেয়া ভাবিব নহয় দু বাপেক জীয়েকক কামাম ঘিৰি আছে ন চাহ খাই ঠকে সুতে উঠি গেল পইচা মগত পেৰি জীয়েকক লাগাল পাই টাকা আগ চললো তাতে কিবা পইচা হিরল সেই টাকায় দি চাউল বাকি দিছে নাকি দিয়া নাই খুটে দিব মই জানো নিদলি মই দিম সেইদিনা দিবি যিদিনা বৈশ্যৰ দোকানত যাব লগা হয় এনাই আৰু বাকী দিবা যাম না কিবা খাবা যতে আগৰ বাকীৰ কথা কৈ যদি ফটফটে থাকে মুখত মাৰি দিম পইচা দিয়া যেতে দিয়া সিদিনা মা তোৰ লগত টাকা চ থাকে না নাথাকে খুটে দি চাহ খাইছো খুটে দিব পইচা এইটোৱে ফাইনেল কিহুত দিব দিয়েছো চাহ খাই পইচা নাথাকে আহিম কোৱা হা মোক বজোৱা বুলি কবা কি কলি কাক কৈছা তই হা কাক কৈছা